নমস্কাৰ সবল আৰম্ভ কৰিছে আসামিজ ট্ৰেণ্ডিং আজি 4 ছেপ্টেম্বৰ আৰু আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু এনেধৰণৰ খবৰসমূহ নিতু সবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব দিবলৈ চাওঁ আজিৰ দিনটোৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ অবৈধ ট্ৰেডিঙৰে জড়িত সকলোকে উৎখাত কৰা হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিলে শেষ সকিয়নি পইচা এপত জমা দি পইচা দুগুণ তিনিগুণ করার লোকের বিরুদ্ধে লওয়া হব ব্যবস্থা যিসকলে এই ব্যবসায় করে তেওঁলোকক দিয়া হব শাস্তি ভারতের আইনমতে এনেকুৱা এপর কোনো ব্যবস্থা নাই বহু মানুষে ইতিমধ্যেই ধন হেরালে এনে এপ ব্যবহার করে ইতিমধ্যে 37 লোকক গ্রেপ্তার করেছে আরক্ষী শীঘ্রই উৎখাত করা হব সমগ্র চক্র রাজ্যের লক্ষিমপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ ঘোষণা পইচা এপত জমা দি পইচা দুগুণ তিনিগুণ কৰা কোনো ৰাস্তা নাই যিসকলে এই ব্যৱসায় কৰে তেওঁলোকে সহজ সৰল মানুহক ঠগে ভাৰতৰ আইনমতে এনেকুৱা এপৰ কোনো ব্যৱস্থা নাই এই এপত জড়িতসকলৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিবলৈ চাওঁ আন এটা ব্ৰেকিং নিউজ সংখ্যালঘুক নিষেধ কৰাৰ ষড়যন্ত্ৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ বিদেশী ঘোষণা কৰা 28 লোক ভাৰতীয় বুলি আমচুৰ চেলেঞ্জ আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে বৰপেটাত ঘোষণা কৰা 28 বাংলাদেশী লোকক ভাৰতীয় আখ্যা দি হিমন্ত বিশ্ব শৰ্মাক কৰিলে চেলেঞ্জ সংখ্যালঘুক অসমৰ পৰা নাইকিয়া কৰাৰ নিষেধ কৰাৰ ষড়যন্ত্ৰ ৰচিছে হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰে বিদেশী ঘোষণা করা 28 লোক ভারতীয় বলে আমচুর ফলের চ্যালেঞ্জ করা হয়েছে ডিটেনশন কেম্পত রাখি সংখ্যালঘুক নিষেধ করার ষড়যন্ত্র রচিছে সরকারে সংখ্যালঘুক ডি ভোটার সজায় প্রেরণ করা হয়েছে ডিটেনশন কেম্পলৈ একপক্ষীয়ভাবে সংখ্যালঘুক নিধন করার পরিকল্পনা করেছে সরকারে বরপেটার বিদেশী ঘোষিত 28 হকে ওলাই আহিল আমচু ডিটেনশন কেম্পলৈ প্রেরণ করা 90% হৈছে ভারতীয় লোক আমাক সময় দিলে ডিটেনশন কেম্পত থকা সংখ্যালঘুক ভারতীয় বলে প্রমাণ করিম আমচুর সভাপতি রেজাউল করিম সরকারক এই প্রত্যাহ্বান হিমন্ত বিশ্ব শর্মা কেবল ভোটার লিস্ট চাই বিদেশী ঘোষণা করেছে সংখ্যালঘুক সীমান্ত অঞ্চলত থকা কোনো গাঁৱলৈ বিএছএফ আৰক্ষীয়ে তদন্ত কৰা নাই দিল্লী এফটিৰ বিৰুদ্ধে ব্যাপক আন্দোলন কৰাৰ হুংকাৰ আমচুৰ দিল্লীৰ পৰা আহিয়েই ডিটেনশ্যন কেম্পৰ সন্মুখত সংখ্যালঘু জনতাক লৈ প্ৰতিবাদৰ হুংকাৰ আমচুৰ ডিটেনশ্যন কেম্পত ৰাখি সংখ্যালঘু লোকক নাইকিয়া কৰিবলৈ ষড়যন্ত্ৰ ৰচিছে বিজেপি চৰকাৰে বিজেপি চৰকাৰক এইবাৰ চেলেঞ্জ দিছে আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে দিবলৈ চাওঁ আন এটা ব্ৰেকিং নিউজ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে পুনৰ হৰপ হ'ল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা হিমন্ত বিশ্ব শৰ্মা অসমৰ পাৰ্ট টাইম মুখ্যমন্ত্ৰী বুলি আখ্যা ভূপেন বৰাৰ হিমন্ত বিশ্ব শৰ্মা হৈছে ৰাজ্যৰ পাৰ্ট টাইম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অধিকাংশ সময় ব্যস্ত থাকে বিজেপিৰ নিৰ্বাচনী প্ৰচাৰত সংবাদ মেলযোগে অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ পুনৰ ভূপেন বৰাই কৰিলে হিমন্ত বিশ্ব শৰ্মাক লৈ বিস্ফোৰক মন্তব্য এইবাৰ ভূপেন বৰাই ক'লে হিমন্ত বিশ্ব শৰ্মা অসমৰ পাৰ্ট টাইম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অধিকাংশ সময় ব্যস্ত থাকে বিজেপিৰ নিৰ্বাচনী প্ৰচাৰত দিবলৈ চোৱা আন এটা পলিটিকেল ব্ৰেকিং নিউজ কিয়নো কংগ্ৰেছ দলত যোগ দিলে মল্ল যুঁজাৰু ভিনেশ ফগাট আৰু বজৰং পুনিয়াৰ ৰাহুল গান্ধীৰ উপস্থিতিত আনুষ্ঠানিকভাৱে কংগ্ৰেছত যোগ কংগ্ৰেছত যোগদান মল্ল যুঁজাৰু ভিনেশ ফগাট আৰু বজৰং পুনিয়াৰ কংগ্ৰেছ অফাৰক সঁহাৰি জনাই ভিনেশ ফগাটৰ ডাঙৰ সিদ্ধান্ত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে হাৰিয়ানা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা বজৰং পুনিয়াৰ সম্ভাৱ্য আসন এতিয়াও স্পষ্ট নহয় আজি ৰাহুল গান্ধীক সাক্ষাৎ কৰিছিল ভিনেশ ফগাট আৰু বজৰং পুনিয়াই দীৰ্ঘদিন ধৰি ফুগাটলৈ আহিছিল কংগ্ৰেছৰ ফালৰ পৰা অফাৰ আৰু কংগ্ৰেছত যোগ দিলে এই দুয়োগৰাকী মল্ল যুঁজাৰুৱে দিবলৈ চাওঁ আন এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ পলাতক চুমি বৰাৰ সন্ধান ওলাইছে এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীৰ ঘৰত আশ্ৰয় লৈছিল চুমি বৰাই দীক্ষুৰ ঘৰত কিয় আহিছিল চুমি বৰা আৰু স্বামী দীক্ষুৰ বিস্ফোৰক স্বীকাৰোক্তি ইতিমধ্যেই আৰক্ষীৰ দল উপস্থিত হৈ জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষুৰ ঘৰত চলাইছে অভিযান আৰক্ষীয়ে শেষ সন্ধান লাভ কৰিছিল চুমি বৰাৰ তেওঁৰ ঘৰৰ পৰাই পলাতক চুমি বৰা আৰু স্বামী তাৰ্কিকক লৈ মুখ খুলিলে দীক্ষু শৰ্মাই
বিপদৰ আগজাননী পাই দিক্ষুৰ ঘৰলৈ আহিছিল চুমি আৰু তাৰ্কি। দিক্ষুৰ ঘৰত থকাৰ সময়তে তাৰ্কিকলৈ ফোন আহিছিল আৰক্ষীৰ। আৰক্ষীক সকলো কথা অৱগত কৰিবলৈ চুমি বৰা আৰু তাৰ্কিকক কৈছিল দিক্ষুৱে। আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ নকৰি দিক্ষুৰ ঘৰৰ পৰা ওলাই গৈছিল চুমি আৰু স্বামী। বাৰে বাৰে চুমি তাৰ্কিকক ঘৰৰ পৰা ওলাই যাবলৈ কৈছিল দিক্ষুৱে। দিক্ষুৰ ঘৰৰ পৰা ওলাই ক'ত গ'ল চুমি সেয়া নাজানে দিক্ষুৱে। চুমি বৰাৰ লগত পূৰ্বে বিশাল ফুকনো আহিছিল দিক্ষুৰ ঘৰলৈ। চুমি বৰা আৰু তাৰ্কিকৰ প্ৰবঞ্চনাক লৈ বিস্ফোৰক স্বীকাৰোক্তি দিক্ষুৰ। পলাতক চুমি বৰা আৰু স্বামী তাৰ্কিকক লৈ মুখ খুলিলে দিক্ষু শৰ্মাই। বিপদৰ আগজাননী পাই দিক্ষুৰ ঘৰৰ পৰা পলাইছিল চুমি বৰা। দিবলৈ চোৱা আন এটা ব্ৰেকিং নিউজ। ৰাইজৰ ধন লুণ্ঠনত বিজেপি নেত্ৰী সুপৰ্ণা দত্তক আটক কৰিছে আৰক্ষীয়ে। বিজেপি নেত্ৰীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে, গুৰুতৰ অভিযোগ উত্থাপন হৈছে বিজেপিৰ নেত্ৰীৰ বিৰুদ্ধে। ঠিকাভিত্তিক কামৰ নামত ধন সংগ্ৰহত নামিল বিজেপিৰ নেত্ৰী। লক্ষাধিক টকা সংগ্ৰহৰ অভিযোগত বিজেপিৰ মহিলা মৰ্চাৰ সুপৰ্ণা দত্তক আটক। 1,20,000 টকাৰ আত্মসাত কৰি বিপদত বিজেপি নেত্ৰী। IOC ঠিকাভিত্তিক কাম দিয়াৰ নামত বৃহৎ লুণ্ঠন। ভুক্তভোগীৰ অভিযোগৰ ভিত্তিত বিজেপি নেত্ৰী সুপৰ্ণা দত্তক আটক আৰক্ষীৰ। বিজেপিৰ বহু জ্যেষ্ঠ মন্ত্ৰী সাংসদৰ সৈতে সু সম্পৰ্ক থকাৰ অভিযোগ। ডিগবৈ আৰক্ষীয়ে আটক কৰিলে বিজেপিৰ মহিলা মৰ্চাৰ নেত্ৰীগৰাকীক। ঠিকাভিত্তিক কামৰ নামত ধন সংগ্ৰহত নামিল এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেত্ৰী। দিবলৈ চোৱা আন এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। আজিও স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত আছে। ৰাজ্যত থানাৰ সন্মুখতে ৰাইজে দলিয়াই পেলালে স্মাৰ্ট মিটাৰ। স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত উত্তাল প্ৰতিবাদ। ৰাইজৰ স্মাৰ্ট মিটাৰ বন্ধ হ'ব লাগিবই। ৰাজ্যত প্ৰতিবাদ অব্যাহত। স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত শতাধিক ৰাইজৰ অভিনৱ প্ৰতিবাদ। হোজাইৰ মুৰাজাৰ বজাৰত ওলাই আহিল হাজাৰ হাজাৰ জনতা। প্ৰতিবাদী ৰাইজে হাতে হাতে ঘৰৰ পৰা খুলি আনিলে স্মাৰ্ট মিটাৰ। স্মাৰ্ট মিটাৰসমূহ খুলি পুৰণি ডিজিটেল মিটাৰকে সংযোগ কৰাৰ দাবী প্ৰতিবাদকাৰী লোকৰ। প্ৰতিবাদকাৰী ৰাইজে মুৰাজাৰ থানাৰ সন্মুখতে পেলাই আহে স্মাৰ্ট মিটাৰসমূহ। এইদৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে অসমৰ প্ৰতিটো প্ৰান্তত আজিৰ দিনটোতো প্ৰতিবাদ অব্যাহত আছে। স্মাৰ্ট মিটাৰত যি বিদ্যুতৰ বিল বৃদ্ধি পাইছে তাকে লৈ এতিয়া সৰ্বসাধাৰণ ৰাইজ ৰাজপথলৈ ওলাই আহিছে। এবাৰ হোজাইত এইদৰে লক্ষাধিক হাজাৰ হাজাৰ জনতা ওলাই আহি হাতত নিজৰ ঘৰৰ পৰা স্মাৰ্ট মিটাৰ লৈ আহি আৰক্ষীৰ থানাৰ সন্মুখতেই দলিয়াই দিলে স্মাৰ্ট মিটাৰ। পুৰণি মিটাৰকে লাগে এইসকল জনতাৰ স্মাৰ্ট মিটাৰ। কোনো পৰ্যায়ত তেওঁলোকে আৰু ব্যৱহাৰ নকৰে। এইদৰে প্ৰতিবাদ কৰে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে হোজাইত। পৰৱৰ্তী খবৰ। তহঁতক মছজিদৰ ভিতৰৰ পৰা বিচাৰি বিচাৰি মাৰিম। বিজেপি সাংসদৰ পুত্ৰৰ ভাবুকি মুছলমানক। তাৰ পিছতেই সৃষ্টি হৈছে বিতৰ্ক। পুনৰ বিজেপিৰ নেতাৰ পুত্ৰৰ ভাবুকি। বিজেপি সাংসদ নাৰায়ণ ৰাণেৰ পুত্ৰৰ মন্তব্যই দেশজুৰি সৃষ্টি কৰিছে বিতৰ্ক। মুছলমানক উদ্দেশ্যি মুকলি ভাবুকি বিজেপি সাংসদ নাৰায়ণ ৰাণেৰ পুত্ৰৰ। হৰজত মহম্মদৰ বিৰুদ্ধে বিতৰ্কিত মন্তব্য কৰা ৰামগিৰি মহাৰাজৰ বিৰুদ্ধে মাত মাতিলে মছজিদৰ ভিতৰত সোমাই মুছলমানক আক্ৰমণৰ ভাবুকি প্ৰদান কৰিছে বিজেপিৰ সাংসদৰ পুত্ৰই। মুছলমানক মছজিদৰ ভিতৰত সোমাই মাৰিম বুলি মুকলিকৈ ভাবুকি দিয়া নীতেশ ৰাণা হৈছে বিজেপিৰ সাংসদৰ পুত্ৰ। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে মহাৰাষ্ট্ৰৰ এগৰাকী স্বয়ম্ভূ ধৰ্মগুৰু ৰামগিৰি মহাৰাজে বিতৰ্কিত মন্তব্য কৰিছিল হৰজত মুহম্মদক লৈ। তাৰ পিছতেই সৃষ্টি হৈছিল বিতৰ্ক। মহাৰাজৰ বিৰুদ্ধে মুছলমান সমাজৰ দ্বাৰা প্ৰতিবাদ কৰা হৈছিল। ৰামগিৰি মহাৰাজৰ বিৰুদ্ধে প্ৰতিবাদকাৰীসকলৰ মুকলিকৈ ভাবুকি প্ৰদান কৰে নীতিশ ৰাণে। মছজিদৰ ভিতৰত সোমাই আক্ৰমণ কৰাৰ ভাবুকি প্ৰদান কৰিছে। দিবলৈ চোৱা আন এটা গুৰুত্বপূৰ্ণ খবৰ। পুনৰ মানৱ সমাজক লজ্জানত কৰা ঘটনা পোহৰলৈ আহিছে। জংঘলত কিশোৰীৰ সৈতে জঘন্য কাণ্ড। লম্পট প্ৰদীপ দাসক গ্ৰেপ্তাৰ। কিশোৰীৰ সৈতে জংঘলত কুকাণ্ড। লম্পট প্ৰদীপ দাসৰ জংঘলত কিশোৰীক
সৈতে অপকৰ্মৰ চেষ্টা কৰা প্ৰদীপ দাসক গ্ৰেপ্তাৰ মাজুলীৰ বনগাঁৱত সভ্য সমাজক লজ্জানত কৰা কাণ্ড প্ৰদীপ দাসৰ জঘন্য ঘটনাৰ অভিযোগত মাজুলী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰদীপ দাসক প্ৰদীপ দাসৰ জঘন্য কাণ্ডই মাজুলীত সৃষ্টি কৰিছে চাঞ্চল্য ভুক্তভোগী কিশোৰীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ প্ৰদীপ দাসক কিশোৰীৰ সৈতে জংঘলত কুকাণ্ড লম্পট প্ৰদীপ দাসৰ